নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ আই অ' চি এল ডিগবৰ্ জি এন এম নাৰ্ছিং এণ্ট্ৰেন্স দুহেজাৰ বাইছ বৰ্ষৰ যোনসকল কেণ্ডিডেটে এপ্লাই কৰিছে আৰু যোনসকল কেণ্ডিডেটে এতিয়ালৈ বৰ্তমান এপ্লাই কৰা নাই তো তেওঁলোকৰ যদি ইণ্টাৰেষ্ট হয় নাৰ্ছিঙত তো আপোনালোকে জি এন এম নাৰ্ছিঙৰ বাবে এলিজিবল হয় তেন্তে নিশ্চয় ত্ৰিছ তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট আছে নিশ্চয় এপ্লাই কৰি ল'ব ত' আজিৰে পৰা আমি জেনেৰেল নলেজৰ পাৰ্ট ওৱান আমি ডিছ যিমান পাৰোঁ আপোনালোকলৈ দিবলৈ চেষ্টা কৰিম জেনেৰেল নলেজৰ পাৰ্ট ওৱান আমি লৈ আহিছোঁ যিহেতু ভিডিঅ' এম চি কিউ কোৱেশ্যন ম'ষ্ট এক্সপেক্টেড হয় আপোনালোকৰ এক্সামৰ বাবে ত' বহুতো আপোনালোকৰ আই অ' চি এল ডিগবৈ বি এছ চি নাৰ্ছিঙৰ বাবেও মই আগতে ভিডিঅ' দিয়া হৈছে তো সেইকেইটাও চাব পাৰে ভি কে এন আৰ এলৰ বাবেও দিয়া হৈছে আৰু সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছায়েন্সৰ বাবেও বহুতো ভিডিঅ' দিয়া হৈছে ত' সেইকেইটা ভিডিঅ' চালেও আপোনালোকৰ অলপ হ'লেও আপোনালোকৰ হেল্প হ'ব বুলি মই আশা কৰিছোঁ যদিহে আপোনালোকে সেই ভিডিঅ'কেইটা চোৱা নাই বৰ্তমানলৈকে তেন্তে আপোনালোকে গৈ চাব পাৰে চেনেলটোতে পাই যাব ডেছক্ৰিপশ্যনত অথবা আপোনালোকে চেনেলত গৈ প্লে'লিষ্টত চাব পাই যাব তো আজি জেনেৰেল নলেজ জেনেৰেল নলেজৰ পাৰ্ট ওৱান এম চি কিউ কুৱেশ্যন মন দি চাই যাব স্কিপ নকৰাকৈ যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু চেনেলটিত যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেলাইকণ দবাই ৰাখিব যাতে আগন্তুক দিনত এই ধৰণৰ নতুন নতুন ভিডিঅ'সমূহৰ আপডেটসমূহ প্ৰথমে পাই থাকে তো আগবাঢ়িছোঁ ফাৰ্ষ্ট কুৱেশ্যন হোৱাট ইজ দি অৰিজিনেল নেম অফ কাঞ্চন বৰুৱা পেন নেম দি ৰাইটাৰ অফ দি ফেমাছ নভেল অসীমত যাৰ হেৰাল সীমা ত' বিখ্যাত উপন্যাস অসীমত যাৰ হেৰাল সীমা লেখক কাঞ্চন বৰুৱাৰ কলম নামটো দিয়া আছে মূল নামটো কি সুধিছে ত' আপোনালোকে কাঞ্চন বৰুৱা বুলি ক'লে চিনি পায় ত' সেইটো নাম হৈছে পেন নাম বা আপোনালোকে চমুকে চিনি পাবলৈ যোন যোনটো নেকি ছদ্ম নাম বুলি কয় সেয়া ছদ্ম নাম হৈছে কাঞ্চন বৰুৱা আৰু তেওঁৰ মেইন নামটো সুধিছে যিহেতু তো অপশ্যন দি আছে চাৰিটা শুধৰঞ্চল দিব চেষ্টা কৰক যদিহে আপোনালোকে প্ৰথমে এনচাৰ দিব পাৰে প্লাছ ওৱান কেৰি কৰিব আৰু শেষত ট'টেল স্ক'ৰ কিমান পালে সেইটো জনাবলৈ নাপাহৰিব তো অসীমত যাৰ হেৰাল সীমা লেখক কাঞ্চন বৰুৱাৰ মূল বা প্ৰসিদ্ধ নামটো হৈছে অপশ্যনটোৱে চাই লওক বেণুধৰ বৰুৱা সত্যনাথ বৰা গণেশ বৰুৱা এণ্ড ভুৱনমোহন বৰুৱা তো ইয়াতে অপশ্যন ডি ইজ কাৰেক্ট ভুৱনমোহন বৰুৱা হৈছে কাঞ্চন বৰুৱাৰ প্ৰকৃত নাম যদিহে শুদ্ধ কৰিব পাৰে তেন্তে কৰিব পাৰিলে তেন্তে প্লাছ ওৱান কেৰি কৰিব আৰু শেষত স্ক'ৰটো জনাবলৈ নাপাৰিব আপোনালোকে ডাইৰেক্ট মক্ত হিচাপে দি যাবলৈ চেষ্টা কৰক আপোনালোকৰ ৰিভিজনো হৈ যাব আৰু মনতো থাকি যাব আৰু নোট কৰি যাবলৈ নাপাৰিব অথবা স্ক্ৰীণশ্বট মাৰি ৰাখি ল'ব পিছত আপোনালোকে ভিডিঅ'সমূহ পাই যাব যদিহে আপোনালোকে টেলিগ্ৰাম চেনেলত জইন হৈছে কালাম জিগেনিছ নামৰ চেনেলটো চাৰ্চ কৰিব প্ৰায় তিনিশ চাৰে তিনিশমান ছাবস্ক্ৰাইবাৰ আছে চাগে তাতে জইন হৈ ল'ব পি ডি এফসমূহ পাই থাকিব নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যনত দিয়া আছে আছাম ষ্টেট জো এণ্ড বটানিকেল গাৰ্ডেন ৱাজ এষ্টাব্লিছ ইন দি ইয়েৰ ত' অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান কিমান চনত স্থাপিত কৰা হৈছিল বুলি কৈছে বা কোন চনত প্ৰতিষ্ঠা কৰা হৈছিলে ত' অপশ্যন দিয়া আছে চাৰিটা শুদৰঞ্চটো বাচি উলিয়াও ত' ঊনৈছশ পঁচপন্ন ঊনৈছশ সাতাৱন্ন ঊনৈছশ ঊনষাঠি আৰু ঊনৈছশ বাষষ্ঠি ত' কাৰেক এন্সৰ দিব চেষ্টা কৰক প্ৰথমে ত' ইয়াৰে কাৰেক এন্সৰ হ'ব অপশ্যন নাম্বাৰ বি নাইনটিন ফিফটি চেভেন আৰু খোলা হৈছিলে কিমানত নাইনটিন ফিফটি এইটত এবছৰৰ পিছত খোলা হৈছিলে এষ্টাব্লিছ কৰা হৈছিলে নাইনটিন ফিফটি চেভেনত আৰু অ'পেন কৰা হৈছিলে নাইনটিন ফিফটি এইটত নেক্সট কুৱেশ্যন চাব ইন হুইচ ইয়েৰ গুৰু নানক ভিজিটেড পাৰ্টছ অফ আছাম তো কোন বছৰত গুৰু নানক অসমৰ কিছু অংশ ভ্ৰমণ কৰিছিল বুলি কৈছে ত' কিমান চনত গুৰু নানক দেৱে অসমৰ কিছু অংশ ভ্ৰমণ কৰিছিলে তো অপশ্যন ডি আছে চাৰিটা সুধৰ দিব চেষ্টা কৰক নাইণ্টিন পোন্ধৰশ দুই চনত পোন্ধৰশ পাঁচ চনত পোন্ধৰশ ন চনত আৰু পোন্ধৰশ তেৰ চনত ত' গুৰু নানক অসমৰ কিছু অংশ ভ্ৰমণ কৰিছিলে পোন্ধৰশ পাঁচ চনত অপশ্যন বি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাব নেক্সটত দিয়া আছে আপোনালোকৰ দি আজান পীৰ দৰগা ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট ত' আজান পিৰ দৰগা ক'ত অৱস্থিত বুলি কৈছে বা কোনখন ডিষ্ট্ৰিকত অৱস্থিত বুলি কৈছে ত' আজান পিৰ দৰগা কোনখন ডিষ্ট্ৰিকত অৱস্থিত অপশ্যন চাৰিটা দিয়া আছে শুদ্ধ এনচাৰটো বাছি উলিয়াও প্ৰথমে যদিহে শুদ্ধ কৰিব পাৰে তেন্তে প্লাছ ওৱান কেৰি কৰিব আৰু শেষত স্ক'ৰটো জনাব দহটাৰ ভিতৰত কেইটা শুদ্ধ হ'ল বুলি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব স্ক'ৰসমূহ জনাব যিহেতু ত' আজান পিৰ দৰগাহ অৱস্থিতত শিৱসাগৰ ডিষ্ট্ৰিক্টত অথবা শিৱসাগৰ ডিষ্ট্ৰিকত অপচন চি ইজ কাৰেক্ট নেক্সট হু ৱাজ দ্য আহোম কমাণ্ডাৰ ইন দি বেটেল অফ ইটা খুলী কি আহোম সেনাপতি ইটা খুলী যুদ্ধৰ সেনাপতি কোন আছিলে বুলি কৈছে আহোম সেনাপতি বা ইয়াতে অসমীয়া যোনটো নেকি বাক্য বাছনি সেইটো অলপ খেলি মেলি হৈছে যিহেতু গুগল ট্ৰেঞ্চলেট মই ইউজ কৰিছোঁ ত' আহোমৰ সেনাপতি কোন আছিলে ইটা খুলি যুদ্ধৰ সময়ত বুলি কৈছে ত' চেংধৰা বৰবৰুৱা চক্ৰপাণী বৰবৰুৱা লেচাম দেবেৰা বৰবৰুৱা এণ্ড দিহিঙীয়া অলুন বৰবৰুৱা ত' কোনটো হ'ব অপশ্যন চাই এন্সাৰ দিব চেষ্টা কৰোঁ প্ৰথমে ত' আহোমৰ সেনাপতি ইটা খুলিৰ যুদ্ধৰ সময়ত আছিলে দিহিঙীয়া আলোন বৰবৰুৱা অপশ্যন ডি ইজ কাৰেক্ট নেক্সটত চাব কৰম পূজা ইজ দি ম'ষ্ট ইম্পৰ্টেণ্ট এগ্ৰিকালচাৰ ফেষ্টিভেল অফ ত' কৰম পূজা হৈছে আটাইতকৈ গুৰু গুৰুত্বপূৰ্ণ কৃষি উৎসৱ কোন জনগোষ্ঠীৰ ত' অপশ্যন দি আছে চাৰিটা উদাহৰণ দিয়ক তিৱা বড়ো কছাৰী এণ্ড ট্ৰি ট্ৰাইপ ত' কৰম পূজা হৈছে চাহ জনগোষ্ঠীৰ এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কৃষি উৎসৱ হয় অপশ্যন ডি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন জোনবিল মেলা ইজ ট্ৰেডিশ্যনেলি ৰিলেটেড টু হুইচ কমিউনিটি ত' জোনবিল মেলা কোনটো জনগোষ্ঠীৰ বা কোনটো কমিউনিটিৰ ৰিলেটেড বুলি কৈছে ত' তিৱা বড়ো ৰাভা হাজং ত' জোনবিল মেলা কোনটোৰ লগত ৰিলেটেড ত' কাৰেক্ট এন্সাৰ ইজ তিৱা তিৱা জনগোষ্ঠীৰ লগত ৰিলেটেড হয় নেক্সট নেক্সটত দিয়া আছে ইন হুইচ ইয়েৰ অ' মোৰ আপোনাৰ দেশ ৱাজ অফিচিয়েলি এডপ্টেড এজ দি আছাম ষ্টেট চং ত' অ' মোৰ আপোনাৰ দেশ অ' মোৰ আপোন আপোনাৰ দেশ জাতীয় সংগীতটিক কেতিয়া এডপ্ট কৰা হৈছিলে বুলি কৈছে অসমৰ জাতীয় সংগীত বুলি তো ঊনৈছশ সাতাইছ ঊনৈছশ চৌত্ৰিছ ঊনৈছশ বিয়াল্লিছ আৰু ঊনৈছশ পঞ্চাছ কোন চনত এডপ্ট কৰা হৈছিলে কাৰেক এনচাৰিছ অপশ্যন এ ঊনৈছশ সাতাইছ চনত এডপ্ট কৰা হৈছিলে নেক্সট হুইচ ওৱান ইজ দি এপি চেণ্টাৰ অফ দি আছাম চিল্ক ইণ্ডাষ্ট্ৰি ত' কোনটো অসম ৰেচমৰ কেন্দ্ৰবোন্ কেন্দ্ৰবিন্দু উদ্যোগ বুলি কৈছে ত' কোনটো অসমৰ ৰেচম কেন্দ্ৰবিন্দু উদ্যোগ ত' মাজুলী মঙ্গলদৈ শুৱালকুছি টংলা অপশ্যন চাৰিটা মই শুধৰ দিবলৈ চেষ্টা কৰক ত' এপি চেণ্টাৰ অৱ দি আছাম চিল্ক ইণ্ডাষ্ট্ৰি ক'লে আপোনালোকে শুৱালকুছি অপশ্যন চিৰিজ কাৰেক্ট হ'ব নেক্সট হু ৱাজ দি ক্ৰিয়েটৰ অৱ দি ইমাজিনেৰী কেৰেক্টাৰ নেম কৃপাবৰ বৰুৱা ত' কৃপাবৰ বৰুৱা নামৰ কাল্পনিক চৰিত্ৰটোৰ সৃষ্টিকৰ্তা কোন আছিল বুলি কৈছে তো কৃপাবৰ বৰুৱা নামৰ কাল্পনিক চৰিত্ৰটোৰ সৃষ্টিকৰ্তা কোন আছিলে অপশ্যনকেইটা চাই লওক চাৰিটা অপশ্যনটোৱে আছে শুধৰঞ্চ দিব চেষ্টা কৰক লক্ষ্মীনাথ বেজবৰুৱা দেৱকান্ত বৰুৱা হেমচন্দ্ৰ গোস্বামী এণ্ড চন্দ্ৰ কুমাৰ আগৰৱালা তো কৃপাবৰ বৰুৱা নামৰ কাল্পনিক চৰিত্ৰটোৰ সৃষ্টিকৰ্তা আছিলে অপশ্যন এ ইজ কাৰেক্ট লক্ষ্মীনাথ বেজবৰুৱা ত' এইকেইটা আছিলে আপোনালোকৰ আজিৰ চেচনটিৰ কুৱেশ্যন এনচাৰ যদিহে আপোনালোকৰ দহটাৰ ভিতৰত নটা শুদ্ধ হৈছে আপোনালোকৰ আপোনালোকৰ বহুতো হেল্পফুল হৈছে আৰু আপোনালোকৰ বহুতো সহায়ক হ'ব এক্সামত যিহেতু এই ধৰণৰো কুৱেশ্যন অহা দেখা যায় যিহেতু ত' আজিৰ চেচনটিৰ দহটাৰ ভিতৰত কিমাননো পালে আপোনালোকে জনাবলৈ নাপাহৰিব কমেণ্ট ছেকশ্য়নত আৰু চিৰিজসমূহ চাই কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ত' আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আকৌ নেক্সট ভিডিঅ' লগ পাম ধন্যবাদ